মল্লিকাৰ নান্দনিক সৃষ্টি এই কৈলাস ভূমি আমাৰ এই নিবাসস্থলী পাৰ্বতী ভাৱে আমি শংকৰে মহাসুখেৰে ইয়াতেই কৰিছো বসতি ভকত বৎসল শংকৰামে ভক্তৰ আকুল আহ্বানতে নামি আহি কৈলাসৰ পৰা পূৰণ কৰো ভক্তগণৰ হতে মৰু বাঞ্ছা মন কিন্তু যেতিয়াই অধৰ্মৰ কাল বিভীষিকাই গ্ৰাস কৰে এই বিৰন্দীয় সৃষ্টি মুহূৰ্ততে মুহূৰ্ততে পৰিহৰি সম্যৰূপে যাও মই পরবর্তী কর্মতে হও অগ্রসর।